নমস্কার আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক ৰিচাৰ্ডৰ এটি বাণী শুনাবলৈ লৈছো এদেহ মানুহৰ শৰীৰ পেলাই থোৱা ছাবিৰ নিচিনা ব্যৱহাৰ নকৰা ছাবিত যেনেকৈ মাবৰে ধৰে কাবত নলগোৱা শৰীৰটো সেইদৰে ৰোগ হয় ব্যৱহাৰ কৰা ছাবিত যেনেকৈ চকচকীয়া শ্ৰম কৰা শৰীৰো তেনে কটকটীয়া তুমি যদি সৰহ দিন জীয়াই থাকিবলৈ মন কৰা তেতে বহি সময় নষ্ট নকৰিবা আজি ভাৰতৰ অভিযন্তা দিৱস আজিৰ দিনটোতে ৰাছিয়াৰ গণতন্ত্ৰ দিৱস পালন কৰা হয় 1656ত ইংলেণ্ড আৰু ফ্ৰান্সে শান্তি চুক্তি স্বাক্ষৰ কৰে 1776ত ব্ৰিটেইনে মিয়ানহাটান দখল কৰে 1812ত নেপোলিয়নৰ ফৰাচী বাহিনীয়ে মস্কোৰ ক্ৰেমলিনত তাবু স্থাপন কৰে 1812 চনত ৰাছিয়ানসকলে ফৰাচী দখল প্ৰতিৰোধ কৰিবলৈ মস্কোত জুই লগাই দিয়ে 1821ত মধ্য আমেৰিকাৰ দেশ গুৱাটেমালা এল ছালভাডৰ হণ্ডুৰাছ নিকৰাগুৱা আৰু জোষ্টাৰিকা স্পেনিছ উপনিৱেশৰ পৰা মুক্ত হৈ স্বাধীনতা লাভ কৰে 1830ত আনুষ্ঠানিকভাৱে ৰেলযোগৰ আৰম্ভণি কথা ঘোষণা জৰ্জ ষ্টেফেনছনে নিৰ্মাণ কৰা ৰকেট নামৰ ইঞ্জিনটোৱে টনা ভাৱচালিত ৰেলগাড়ীৰ চলাচল আৰম্ভ আৰু পথ পৰিবহণৰ ইতিহাসত এটা নতুন যুগৰ সূচনা হয় 1859 চনৰ আজিৰ দিনটোতেই ইংৰাজ অভিযন্তা উদ্যোগ বিপ্লৱৰ অন্যতম বাটকটীয়াসকলৰ এজন ইছামবাৰ্ড কিংডম ব্ৰুনেলৰ মৃত্যু হয় 1894ত পিয়ং ইঙৰ যুদ্ধত চীন জাপানৰ পৰা পৰাজিত হয় 1903 চনৰ আজিৰ দিনটোতেই ভাৰতৰ অলৰাউণ্ডাৰ ক্ৰিকেট খেলুৱৈ ৱাজিৰ আলীৰ জন্ম হয় 1916ত প্ৰথম বিশ্বযুদ্ধৰ ফ্লেছ কৰ্চেলেটৰ যুদ্ধত প্ৰথমবাৰৰ বাবে ব্ৰিটিছ সেনাৰ দ্বাৰা টেংকৰ ব্যৱহাৰ কৰা হয় 1947ত তামাজুন মছলিছে পাকিস্তানৰ ৰাজ্যিক ভাষা হিচাপে বাংলা ভা উৰ্দু শীৰ্ষক এখন পুস্তিকা প্ৰকাশ কৰে 1953ত এছ বিজয়লক্ষ্মী পণ্ডিত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ অষ্টম সভাপতি আৰু প্ৰথম মহিলা সভাপতি হয় 1959ত ভাৰতৰ দিল্লীত পোন প্ৰথমবাৰৰ বাবে টেলিভিছনৰ পৰীক্ষামূলক সম্প্ৰচাৰ আৰম্ভ হয় 1984 চনৰ আজিৰ দিনটোতেই ব্ৰিটেইনৰ ৰাজকুমাৰ হেৰিৰ জন্ম হয় 1989ত ব্ৰছন মেটকাফ নাম ধুমকেতু এটা সূৰ্যৰ পৰা 860 লাখ কিলোমিটাৰ দূৰৈত অৱস্থান হয় 2001ত আমেৰিকাৰ ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ ধ্বংসৰ মূল নায়কৰূপে অভিযুক্ত ওছামা বিন লাডেন তালিবান শাসিত আফগানিস্তানত আমেৰিকাই যুদ্ধ ঘোষণা কৰা হয় 2008ত ভাৰতীয় ব্যংগ সংবাদ বা প্ৰহসনমূলক সংবাদৰ ৱেবছাইট ফেকিং নিউজ আৰম্ভ কৰা হয় 2014 চনৰ আজিৰ দিনটোতেই ৰাছিয়াৰ ৰাজকুমাৰ নিকোলাছ ৰমানভৰৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ